আইফোনৰ বিজ্ঞাপনৰ ঘড়ীত সময় সদায় 9:41 বাজি থাকে কিয়? সেয়া বহু আইফোন প্ৰেমীৰ বাবে অজ্ঞাত। ইয়াৰ আঁৰৰ কাৰণ জানিবলৈ বহুজন কৌতূহলী। আইফোনৰ জনপ্ৰিয়তা সন্দৰ্ভত নতুনকৈ ক'ব লগা একো নাই। আইফোনে আধুনিক মোবাইল অভিজ্ঞতাক এক বৈপ্লৱিক পৰিৱৰ্তন আনিলে, যিটো সময়ৰ লগে লগে আৰু অধিক আধুনিক হৈ পৰিছে। মোবাইলৰ বজাৰতো এক বৈপ্লৱিক পৰিৱৰ্তন আহিল টিপ জবছৰ হাতত। আইফোনে এণ্ড্ৰইড বা উইণ্ডজ নহয়, সম্পূৰ্ণ বেলেগ অপাৰেটিং ছিষ্টেমেৰে বিশ্বৰ বজাৰ দখল কৰিলে। শেহতীয়াকৈ বজাৰত আহিল নতুন আইফোন 15 ছিৰিজ, যিটো ইতিমধ্যে জনপ্ৰিয়তাৰ শিখৰত উপনীত হৈছে। এই ফোনটোক লৈ আইফোন প্ৰেমীসকল যথেষ্ট আকৰ্ষিত হৈছে, বিক্ৰীয়ে গঢ়িছে অভিলেখ। কিন্তু আপুনি এটা কথা লক্ষ্য কৰিছেনে? আইফোনৰ বিজ্ঞাপনৰ ঘড়ীত সময় সদায় 9:41 বাজি থাকে কিয়? সেয়া বহু আইফোন প্ৰেমীৰ বাবে অজ্ঞাত। ইয়াৰ আঁৰৰ কাৰণ জানিবলৈ বহুজন কৌতূহলী। আইফোনৰ ইতিহাস জনাসকলেহে এই প্ৰশ্নৰ উত্তৰ দিব পাৰিব। কিয় আইফোনৰ বিজ্ঞাপনত 9:41 বাজি থাকে, সেই কাৰণটো আইফোনৰ জন্মৰ পৰা গোপনে ৰখা হৈছে। 2007 চনৰ 7 জানুৱাৰীত ছান ফ্ৰান্সিস্কোত অনুষ্ঠিত হোৱা এক অনুষ্ঠানত এপলৰ সহ প্ৰতিষ্ঠাপক ষ্টিভ জবছে আইফোন ঘোষণা কৰাৰ ছমাহৰ পিছত প্ৰথমটো আইফোন মুকলি কৰি দিছিলে। আইফোন আৰু আইপেড বিজ্ঞাপনত দেখা পোৱা 9:41 বজাৰ সময় আচলতে ষ্টিভ জবছে 2007 চনৰ 29 জুনত নিজৰ কোম্পানীটোৰ প্ৰথমটো আইফোন আৰু আইপেড জনসাধাৰণৰ আগত উন্মোচন কৰাৰ সময়। তেতিয়াৰ পৰা বজাৰলৈ অহা প্ৰতিটো আইফোন মডেলৰ বিজ্ঞাপন দিয়া হৈছে এপল ফোনটোৰ ঘড়ীত সময় হিচাপে 9:41 বজাটো। এই প্ৰথা সেই সময়ৰ পৰাই চলি আহিছে।